নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবোৰ টেকন'লজি ইউটিউব চেনেল আজি পুৱা ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি শেষ থকা বেল এখন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে আজি পোৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে ক'ভিড ভেকচিন নোলোৱালৈকে আহিব নোৱাৰিব পূজা মণ্ডপলৈ আয়োজক কমিটি আৰু দৰ্শনাৰ্থীয়ে এই নিয়ম নামা দিলে কঠোৰ শাস্তি ইতিমধ্যে প্ৰকাশ পাইছে দুৰ্গা পূজাত নতুন এছ অ' পি এছ অ' পিত কি আছে সবিশেষ আপোনালোকক এই ভিডিঅ' মাধ্যমে জনাই দিম প্ৰত্যেকজন জিলা প্ৰশাসনে নিজ নিজ জিলাত নিয়মীয়াকৈ দুৰ্গা পালন দুৰ্গা পূজা পালন কৰি অহা পূজা কমিটি আয়োজক কমিটীৰ সৈতে আগতীয়াকৈ বৈঠক অনুষ্ঠিত কৰি পূজা সম্পৰ্কীয় ক'ভিড প্ৰটকলৰ বিষয়ে অৱগত কৰিব জিলা প্ৰশাসনে আগতীয়া অনুমতিৰে আৰু ক'ভিডৰ বিধি সম্পূৰ্ণ পালন কৰি দুৰ্গা পূজা আয়োজন কৰিব পাৰিব একোখন পূজাত কিমান জনসমাগমৰ সম্ভাৱনা আছে সেই বিষয়ে আয়োজক কমিটিয়ে অনুমতি বিচৰা সময়ত জিলা প্ৰশাসনক আগতীয়াকৈ আভাস দিব পূজা মণ্ডপৰ পূজাস্থলীত ল'ব লগা বিশেষ ব্যৱস্থাৱলী পূজাস্থলীত যথেষ্ট আহল বহল হ'ব লাগিব আৰু চাৰিওফালৰ পৰা মুকলিমূৰীয়াকৈ ৰাখিব লাগিব যিকোনো দুগৰাকী লোক দৰ্শনাৰ্থীৰ মাজত ন্যূনতম শাৰীৰিক ব্যৱধানৰ কভিডৰ বিধি অনুসৰি কৰিব পৰাকৈ প্ৰতিখন পূজাস্থলী পূজা মণ্ডপত যথেষ্ট ঠাই থাকিব লাগিব পূজাস্থলী পূজা মণ্ডপলৈ প্ৰৱেশ আৰু প্ৰস্থানৰ সুকীয়া ব্যৱস্থা থাকিব লাগিব প্ৰৱেশ পথৰ পৰা প্ৰস্থানলৈকে উপযুক্ত ফলত দৰ্শনাৰ্থীৰ চকুত পৰাকৈ আয়োজকে আঁৰি ৰাখিব লাগিব ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনাত প্ৰাধিকৰণে ৰাজহুৱা জনসমাগমৰ ক্ষেত্ৰত জাৰি কৰা নিৰ্দেশনুসৰি দুৰ্গা পূজাৰ আগে পিছে বা পূজা কেইদিনমানত সাংস্কৃতিক সন্ধিয়া আদি কাৰ্যসূচীৰ আয়োজনত কঠোৰ বাধা নিষেধ প্ৰযোজ্য হ'ব আয়োজক কমিটি আৰু আন কোনেও পূজাস্থলী বাহিৰত বা সমীপত কোনো মেলা আদি পাতিব নোৱাৰিব আয়োজক স্বেচ্ছাসেৱক পূজাৰী ভক্ত দৰ্শনাৰ্থীৰ বাবে নিয়মাৱলী আয়োজক কমিটিৰ প্ৰতিগৰাকী বিষয়বাবীয়া সদস্য স্বেচ্ছাসেৱা পূজাৰীৰ লগতে ভক্ত দৰ্শনাৰ্থীসকলে কমেও এপালি ক'ভিড প্ৰতিষেধক লোৱা হ'ব লাগিব এপালিও প্ৰতিষেধক নোলোৱা কোনো লোকেই বিষয়বাবীয়া স্বেচ্ছাসেৱক পূজাৰী বা দৰ্শনাৰ্থী জড়িত হ'ব নোৱাৰিব জিলা প্ৰশাসনে অনুমতি প্ৰদানৰ সময়ত আয়োজক কমিটিৰ পৰা বিষয়ববীয় সদস্য স্বেচ্ছাসেৱক পূজাৰীয়ে কমেও এপালিক ক'ভিড প্ৰতিষেধক গ্ৰহণ কৰাটো ৰেণ্ডম চেকিঙৰ দ্বাৰা সুনিশ্চিত কৰিব অন্যথা অনুমতি দিব নোৱাৰিব কমেও এপালী ক'ভিড প্ৰতিষেধক লোৱা লোকেহে পূজাৰ দৰ্শনৰ বাবে আহিব পাৰিব এপালি প্ৰতিষেধক নোলোৱা ওঠৰ বছৰ উৰ্ধাৰ কোনো লোকে পূজা মণ্ডপ পূজাস্থলীত প্ৰৱেশ কৰিব নোৱাৰিব এই ক্ষেত্ৰত ওঠৰ বছৰৰ তলৰ সকলোৰে বাবে ৰেহাই থাকিব প্ৰতিখন পূজাস্থলী পূজা মণ্ডপত প্ৰতিগৰাকী আৱশ্যক স্বেচ্ছাসেৱক আৰু পূজাৰীৰ ক্ষেত্ৰত পূজা আৰম্ভণিৰে পূৰ্বে পঞ্চমীৰ দিনা ক'ভিড পৰীক্ষা কৰাটো বাধ্যতামূলক একাদশীৰ দিনা প্ৰতিমা বিসৰ্জনৰ পাছতো তেওঁলোকে প্ৰত্যেকেই পুনৰ ক'ভিড পৰীক্ষা কৰাব লাগিব ছয় জিলাত টেট পৰীক্ষাৰ পৰা বঞ্চিত কৰা অভিযোগ আদালত আদালতলৈ যাব এ ইউ ডি এফৰ বিধায়ক অসম চৰকাৰৰ শিক্ষা বিভাগৰ বিৰুদ্ধে এ ইউ ডি এফৰ সাধাৰণ সম্পাদক তথা মানকাচৰ সমষ্টিৰ বিধায়ক আমিনুল ইছলামে বুধবাৰে অনুষ্ঠিত কৰে সংবাদমেল আগন্তুক টেট পৰীক্ষা চেণ্টাৰ ৰাজ্যৰ ছয়খন জিলাত নথকাত ক্ষোভিত হৈ পৰিছে এ ইউ ডি এফ বিধায়ক আমিনুল ইছলাম কেৱল মুছলমান জনসংখ্যা বেছি থকা জিলাক এই টেট পৰীক্ষাৰ পৰা বঞ্চিত কৰাত গুৰুতৰ অভিযোগ উখাপন কৰে এউ ডি এফৰ নেতাগৰাকীয়ে অসমৰ ছয়খন জিলা ক্ৰমে ধুবুৰী গোৱালপাৰা দক্ষিণ শালমৰা হাইলাকান্দি কৰিমগঞ্জ বৰপেটা জিলাত নাই টেট পৰীক্ষাৰ চেণ্টাৰ ৰাজ্য চৰকাৰে এই নিৰ্দিষ্ট ছয়খন জিলাৰ যুৱক যুৱতীসকলক বঞ্চনাৰ দৃষ্টিৰে চাইহে চাইছে বুলি কয় বিধায়ক আমিনুল ইছলামে মানকাছৰ সমষ্টিৰ বিধায়ক আমিনী লুচলেমৰ মতে সংখ্যালঘু অধুকৃত অঞ্চলত এই ধৰণৰ গুৰুত্বপূৰ্ণ পৰীক্ষা কেন্দ্ৰ নিদিবলৈ নিদিলে সেই অঞ্চলসমূহত কেনেকৈ শিক্ষাৰ হাৰ বাঢ়িব বুলিও সংবাদমেলত প্ৰশ্ন কৰে এউ ডি এফৰ কেন্দ্ৰীয় কমিটীৰ সাধাৰণ সম্পাদকগৰাকীয়ে এই ক্ষেত্ৰত চৰকাৰৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হোৱা ভাবুকি দিয়ে বিৰোধী দলটোৰ নেতৃত্বই ইপিনে অসমক জনজাতিৰ ৰাজ্যৰ মৰ্যাদা দিব লাগে তেতিয়াহে জনজাতিৰ সমস্যা সমাধান হ'ব ৰখিবলৈছিলে ঘোষণা কৰিছে আসন্ন উপ নিৰ্বাচনক লৈ সকলো ৰাজনৈতিক দল তৎপৰ হৈ উঠিছে এই ক্ষেত্ৰত পিছ পৰি থকা নাই অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিও বুধবাৰে গোসাঁইগাঁও বিধানসভা সমষ্টিৰ ভৌমুৰা বিলত কংগ্ৰেছ কমিটীৰ লগত মত বিনিময় সভাত উপস্থিত থাকে কংগ্ৰেছৰ উপদলপতি ৰকিবুল হুছেইন মত বিনিময় সভাত হুছেইনে কয় অসমক জনজাতীয় ৰাজ্যৰ মৰ্যাদা দিব লাগে কাৰণ আজিলৈকে অসম আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ আদিবাসী কোচ ৰাজবংশী আদিকে ধৰি ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দিয়ে জনজাতিকৰণ নকৰিলে ইমান দিনে চৰকাৰে এই ছয় জনগোষ্ঠীক আভুৱা ভাৰিলে যদি অসমক জনজাতি ৰাজ্যৰ মৰ্যাদা দিয়া হয় তেনেহ'লে ৰাজ্যৰ মুখ্যমন্ত্ৰী এগৰাকী জনজাতীয় লোকসকলে লোকসকলে জনজাতীয় সমস্যা বহুগুণে নিৰ্মূল হ'ব হুছেইনে লগতে কয় বৰ্তমানে চাহ জনজাতি এলেকাত বিজেপিয়ে আন প্ৰাৰ্থী দিছে গতিকে বিজেপিৰ প্ৰতি ক্ষোভিত হৈ পৰিছে জনগোষ্ঠীটো চাহ জনজাতিসকলক ভাগ ভাগ কৰিছে ইয়াৰ লগতে তেওঁ উল্লেখ কৰে যে বিজেপিয়ে হাগ্ৰামা আৰু প্ৰমোদ বড়োক ভাগ কৰি বড়ো জাতিক ভাগ কৰিব বিচাৰিছে হুছেইনে কয় জনগোষ্ঠীৰ জনজাতিকৰণৰ যি প্ৰতিশ্ৰুতি কেন্দ্ৰীয় চৰকাৰে বিভাগীয় মন্ত্ৰীয়ে নাকচ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ মন্তব্যৰ পিছত চাহ জনগোষ্ঠীৰ কোচ ৰাজবংশী আদিকে ধৰি ছয় জনগোষ্ঠী বিজেপিৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'বলৈ লৈছে বুলি প্ৰকাশ কৰে সমাগত উপ নিৰ্বাচনত আঠাইছ নৱেম্বৰ গোসাইগাঁও বিধানসভা সমষ্টিত কংগ্ৰেছত বিজয়ী হোৱাটো নিশ্চিত বুলি দাবী কৰে ছে স্কুললৈ উন্নীত কৰা হ'ব বৃদ্ধি পাব বিশ্ববিদ্যালয় সংখ্যা মুখ্যমন্ত্ৰীৰ ঘোষণা নিউ এডুকেশ্যন পলিচিৰ ভিতৰত তিনি হাজাৰ হাইস্কুলক ছিনিয়ৰ ছেকেণ্ডেৰী স্কুললৈ উন্নীত কৰা হ'ব দুহেজাৰ বাইছ চনৰ ভিতৰত এই পদক্ষেপ লোৱা হ'ব বুলি ঘোষণা কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত বিশ্ববিদ্যালয় সংখ্যা বৃদ্ধি পাব বুলিও প্ৰকাশ কৰে অসম শ্ৰেণীৰ পাঠদান জনালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কেইটা বিদ্যালয়ত আৰম্ভ হ'ব নৱম আৰু দশম শ্ৰেণীৰ পাঠদান বুধবাৰে এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই মন্ত্ৰী মহন্তৰ মতে বৰ্তমান নৱম দশম আৰু একাদশ শ্ৰেণীৰ পাঠদান বিদ্যালয়ত আৰম্ভ হোৱাৰ কোনো সম্ভাৱনা নাই আজিৰ দিনটোত দুদিনৈত উপস্থিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত নতুনকৈ স্থাপন হ'বলগীয়া আয়ুৰ্বেদিক চিকিৎসালয়ৰ ক্ষেত্ৰ পৰিদৰ্শন কৰাৰ লগতে ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা আয়ুৰ্বেদিক চিকিৎসালয়খন অতি শীঘ্ৰে আয়ুৰ্বেদিক মহাবিদ্যালয়লৈ উন্নীতকৰণে ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা আয়ুৰ্বেদিক চিকিৎসালয়খন চোৱা চিতাৰ বাবে আজিৰ পৰাই দুজন চৰকাৰী কৰ্মচাৰীক নিযুক্তি দিবলৈ জিলা উপায়ুক্তক নিৰ্দেশ দিয়ে মন্ত্ৰীগৰাকীয়ে ইফালে দুধ নৈ আয়ুৰ্বেদিক চিকিৎসালয়ৰ কাষত স্থাপন হ'বলগীয়া আয়ুৰ্বেদিক কলেজৰ বাবে এশ ছাপন্ন বিঘা ভূমিৰ ক্ষেত্ৰ পৰিদৰ্শন কৰে এইবিধে বহুত এটা ভাল খবৰ এটা ওলাই আহিছে শিক্ষক হ'ব বিচৰাসকলৰ বাবে বহুতেই ভাল খবৰ প্ৰকাশ পালে টেট পৰীক্ষা বিজ্ঞাপন কি পঢ়িব লাগিব পৰীক্ষাৰ বাবে শিক্ষা বা বিচৰাক বাবে ভাল খবৰ ৰাজ্যৰ শিক্ষা বিভাগে প্ৰকাশ কৰিছে টেট পৰীক্ষাৰ বিজ্ঞাপন পৰীক্ষাৰ বাবে আবেদন কৰাওঁতে ইচ্ছুক প্ৰাৰ্থীয়ে সাতজনৰ ভিতৰত চিলেক্ট কৰিব লাগিব কোনসকলে পাৰিব কৰিব পাৰিব আবেদন নিম্ন প্ৰাথমিকৰ বাবে প্ৰাৰ্থীজন ন্যূনতম পঞ্চাছ শতাংশ নম নম্বৰে উচ্চতৰ মাধ্যমিকৰ উত্তীৰ্ণ হ'ব লাগিব বি এড অথবা ডি এল এড কৰা হ'ব লাগিব উচ্চতৰ মাধ্যমিকৰ বাবে প্ৰাৰ্থীজন স্নাতক হোৱাৰ লগতে দুবছৰে বি এড ডিগ্ৰী অথবা ডি এল এড কৰা হ'ব লাগিব পৰীক্ষাৰ পাঠ্যক্ৰম আপোনালোকৰ পৰীক্ষা পাঠ্যক্ৰমসমূহ পেপাৰ ওৱানত বস্তুনিষ্ঠ প্ৰশ্ন চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডলজি লেংগুৱেজ আছামিজ অথবা বেংগলী হিন্দী বড়ো মণিপুৰ গাৰু কাৰ্বিক হামাৰ লেংগুৱেজ টু ইংলিছ মেথেমেটিক্স এনভাইৰমেণ্টেল ষ্টাডিজ প্ৰতিটো শিতানত ত্ৰিছ নম্বৰকৈ সৰ্বমুঠ এশ ত্ৰিছ নম্বৰ পৰীক্ষা যিসকলে উচ্চতৰ মাধ্যমিকে অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবে পেপাৰ টু ফৰ মেথেমেটিক্স এণ্ড ছায়েন্স টিচাৰ মেথেমেটিক্স এণ্ড ছায়েন্স ছিক্সটি মাৰ্কছ ফৰ ছ'চিয়েল ষ্টাডিজ টিচাৰ ছ'চিয়েল ষ্টাডিজ ছিক্সটি মাৰ্কছ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ অনলাইন মাধ্যমেৰে হ'ব আবেদন প্ৰক্ৰিয়া আৰম্ভ পোন্ধৰ ন দুহেজাৰ একৈছ আবেদনৰ অন্তিম তাৰিখ পঁচিছ ন দুহেজাৰ একৈছ ই এডমিট কাৰ্ড ইছ্যু হ'ব দহ দহ দুহেজাৰ একৈছ পৰীক্ষাৰ তাৰিখ চৌব্বিছ দহ দুই হাজাৰ একৈছ অচিৰে যোৰহাট মাজুলীৰ মাজত চলিব ছখন জাহাজ নিমাতীঘাটত উপস্থিত হৈ গ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি পুনৰ নিমাতীঘাটত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এনে আকস্মিক দুৰ্ঘটনাৰ বাবে আমি সাজু নাছিলোঁ অচিৰেই যোৰহাট মাজুলী মাজত চলিব ছখন জাহাজ এতিয়া চলি আছে দুখন ৰোপেক্স আৰু এখন জাহাজ গুৱাহাটীৰ পৰা গৈ আছে আৰু দুখন জাহাজ এম এছ ৰাজলক্ষ্মী এম এছ দিক আৰু কাইলৈ যোৰহাট পাব সোতৰ ছেপ্টেম্বৰলৈ আৰু এখন জাহাজ যোৰহাটত পাব কেন্দ্ৰীয় জাহাজ মন্ত্ৰী সৰ্বানন্দ সোণোৱালক দুখন ৰোপেক্স দুটা জেট্টি মাজুলীত দিবলৈ অনুৰোধ জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে মেৰাইন ইঞ্জিন তথা দুখন ব্যক্তিগত নাও আজিৰ পৰা চলিব আঠখন নাওৰ বাবে মেৰাইন ইঞ্জিন দিয়া হ'ব ইয়াৰ বাবে সময় ষাঠিদিন লাগিব অফলামহ কমলাবাৰীঘাটলৈ তিনিটা ট্ৰিপ চলি আছে জাহাজ আনহাতে টিকটৰ কাৰণে মোবাইলৰ এপৰ ব্যৱস্থা কৰিব চৰকাৰে একৈছ বা বাইছ তাৰিখৰ পৰা মোবাইল এপত টিকট কাটিব পাৰিব ঘৰৰ পৰাই টিকট কাটিব পাৰিব লাইন পাতিব নালাগে পোন্ধৰ দিনমান কষ্ট হ'ব তাৰপিছত সকলো ভাল হ'ব বুলি কয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে কয় যে মাজুলীৰ পৰা লখিমপুৰ হৈ চলিব নাইট চুপাৰ গুৱাহাটীৰ পৰা আমি মনিটৰৰ ব্যৱস্থা কৰিম নিমাতীঘাটৰ ঘটনাত বাৰজনক গ্ৰেপ্তাৰ কৰিছে জামিন পাব নোৱাৰাকৈ চাৰ্জশ্বিট দিম বুলি মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মনত যদি ব্যভ্যাসে ঠাই পাইছিল দলিয়ে পেলাওক ভূমি সম্পৰ্কে কোনো ক্ষেত্ৰত ধনৰ লেনদেন সহ্য কৰা নহ'ব উপায়ুক্ত বিশ্ব বিশ্বজিৎ পেগু দুই অক্টোবৰত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিবলগীয়া মিছন বসুন্ধৰ আঁচনিলে মাজত মাহটো কেইদিনমান বাকী থকা অৱস্থাতে ভূমি সম্পৰ্কীয় বিভিন্ন আবেদনৰ মত যাতে সমাধান কৰিব পৰা যায় আৰু এই ক্ষেত্ৰত কোনো ধৰণৰ আশ্বাহ নাথাকে সেই উদ্দেশ্যে আগত ৰাখি কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয় সভাকক্ষত মঙলবাৰে ভূমি সম্পৰ্কীয় এখন কৰ্মশালা অনুষ্ঠিত কৰা হয় জিলা উপায়ুক্ত বিশ্বজিত পেগম মুকলি কৰা এই কৰ্মশালাত জিলাখনৰ সকলো অতিৰিক্ত উপায়ুক্ত মহকুমা ধিপতি সদৰ চক্ৰ বিষয়ে উপৰি কামনগো লাট মণ্ডল পাছোড়াৰ ৰাজস্থক্ৰেৰ বিষয়া কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰে কৰ্মশালাখনে মুকলি কৰি জিলা উপায়ুক্তগৰাকীয়ে ভূমি হস্তান্তৰণ বেচা কিনা পঞ্জীয়ন কৰা আদিৰ লগত কোনোধৰণৰ ধনৰ লেনদেন নকৰিবলৈ কঠোৰ বাবে এই ক্ষেত্ৰত জড়িত বিষয়া কৰ্মচাৰীসকলক সকীয়াই দিয়ে এতিয়াৰে পৰা আপোনালোকে জনসাধাৰণৰ হিতৰ বাবে কাম কৰাৰ বাবে পন লওক মনত যদি বেয়া অভ্যাসে ঠাই পাইছিল দলিয়াই পেলক আগৰ হিচাপ নিকাচ পাহৰি যাওক মাটি বেচা কিনা পঞ্জীয়ন আদিৰ ক্ষেত্ৰত ধন লেনদেনৰ কোনো অভিযোগ প্ৰমাণিত হ'লে কোনো ক্ষেত্ৰতে সহ্য কৰা নহ'ব উপায়ুক্তগৰাকীয়ে কয় কৰ্মশালাখনত অতিৰিক্ত উপায়ুক্ত গুণজিত ৰায়ে চৌধুৰীয়ে অসমৰ ভূমি ৰাজহ প্ৰশাসনৰ ইতিহাসৰ পৰা বৰ্তমানৰ প্ৰেক্ষাপটলৈ বিভিন্ন সময়ত ধ্ৰুৱ হাজৰিকা বিভিন্ন ধৰণৰ ভূমি পট্টা একচনীয়া পট্টাৰ পৰা ম্যাদী পট্টা এলটমেণ্ট এণ্ড ছেটেলমেণ্ট অৱ লেণ্ড লেণ্ড বেংক আদি বিষয়ত গৌৰীশংকৰ দাসে অসমৰ ভূমি নীতি ভি জি আৰ পি জি আৰ আৰু সাধাৰণ ভূমি সুৰক্ষা সংৰক্ষণ আদি বিপুল কুমাৰ দাসে কেনেকৈ ৰাজহ বিষয়ক প্ৰতিবেদন লিখিব লাগে আদি বিষয়ত বিষয়ত আলোচনা কৰে বিশেষ মেট্ৰিক পৰীক্ষা এক অক্টোবৰ পৰা পৰীক্ষা সময়সূচী প্ৰকাশ ছেবাৰ পৰীক্ষা ফলাফলকেইটা অসন্তুষ্ট শিক্ষাৰ্থীৰ বাবে অনুষ্ঠিত কৰিবলগীয়া বিশেষ মেট্ৰিক পৰীক্ষাৰ সূচী ঘোষণা কৰা হৈছে ছেবাৰ পৰা আজি প্ৰকাশ কৰা পৰীক্ষাসূচী অনুসৰি এক অক্টোবৰৰ পৰা আৰম্ভ হ'ব বিশেষ মেট্ৰিক পৰীক্ষা এক অক্টোবৰৰ পৰা এঘাৰ অক্টোবৰলৈ চলিবলগীয়া পৰীক্ষা মুঠ ছটা বিষয়ত অনুষ্ঠিত হ'ব উল্লেখযোগ্য ক'ভিড পৰিস্থিতিৰ বাবে ৰাজ্যত এইবাৰ অনুষ্ঠিত কৰা হোৱা নাছিল মেট্ৰিক তথা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা এনে অৱস্থাত মূল্যাংকন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীৰ ফলাফল বিচৰা কৰা বিচাৰ কৰা হৈছিল শিক্ষা বিভাগৰ এই ব্যৱস্থাৰ বাবে অসন্তুষ্ট ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বিশেষ পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লোৱা হৈছিল